নমস্কার সকলকে স্বাগতম জানাইছো মোৰ এটা নতুন ভিডিওলৈ। আৰু আমি যেহেতু জনাইছিলো যে আমি কেম্প কৰি আছিলো আৰু কেম্পৰ আমাৰ আজি শেষ দিন। আজি আমাৰ কেম্প চাৰ্টিফিকেট দিব, ৰেংক দিব, মেডেল দিব যিসকলক নিৰ্বাচন কৰিছে ছাৰহঁতৰ হাতত সম্পূৰ্ণ তালিকা ইতিমধ্যে অন্তৰ্ভুক্ত কৰি থৈছে নাম। আৰু খন্তেক সময়ৰ পিছতে আমাৰ এটা সাংস্কৃতিক অনুষ্ঠান পাতিছে। আমাৰ এইটো শেষ দিনটো আমাক আচলতে কালচাৰেল ডে বুলি কোৱা হয়, কালচাৰেল ফাংচন হয় আৰু বহুতে পাৰ্টিচিপেট কৰিব। যিখিনি কেতিয়াতে পাৰ্টিচিপেট নকৰে আচলতে ইউনিফৰ্মত থাকিব লাগে। আৰু মই যিহেতু পাৰ্টিচিপেট নকৰোঁ গতিকে মই ইউনিফৰ্মত আছোঁ। আৰু এয়া আমাৰ মুনমি আছে, চক মুনমিয়ে ডান্স কৰিব। এয়া চক কেডেট আছে, চক ফটোশ্বুট চলি আছে। এটা বহুত ডাঙৰ টিম ডান্সৰ কাৰণে ফটোশ্বুট কৰি আছে। এয়া চাওক, চবে প্ৰিপেৰেশ্যন কৰি আছে নিজৰ। এয়া ডান্স গ্ৰুপ আছে, লগত আমাৰ মেম আছে। চব ষ্টেজটো খুব ধুনীয়াকৈ আচলতে ডেকৰেশ্যন কৰি দিছে। আমাৰ এই ফাংচনটো আচলতে আমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হয়। আৰু এয়া চাওক, এয়া ডান্স গ্ৰুপ আহি আছে। এটা ডান্স গ্ৰুপ, বহুত ডাঙৰ ডান্স গ্ৰুপ। এয়া এয়া চাওক, এয়া কেৰলিন, কেৰলিন ফিনৰ জমাৰ জামিৰ জামিৰ। এয়া চাওক, এয়া চাওক, খুব ধুনীয়াকৈ আচলতে আয়োজন কৰিছে প্ৰগ্ৰেমটো। আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। আৰু এয়া চাওক, আমাক ইয়াতে ৰেংক দিব, চাৰ্টিফিকেট দিব, ৰেংক দিব, চাৰ্টিফিকেট দিব। আৰু যিখিনি প্ৰাইজ আছিল, কম্পিটিশ্যন আছিলে, ফায়াৰিং কম্পিটিশ্যন, তাতে সেইখিনিক আচলতে মেডেল, এটা এটা মেডেল দিব। আৰু এয়া চাওক, চবফালে প্ৰিপেৰেশ্যন চলি আছে সবৰে। প্ৰতিজন কেডেটৰ কাৰণে আচলতে আজি এটা সুখৰ দিন। এই দিনটোলৈ প্ৰতিজন কেডেটে অপেক্ষা কৰে। পিছৰখিনি আমি আপোনালোকক দেখুৱাই থাকিম। Thank you.
I'm not going to be able to do that.
So today, our cadets will be performing a group song from one of his popular songs, Manuhe Manuhar Babe, which means people for people and signifies humanity. I would like to welcome all the cadets on the stage from JP College, UCB College, Jorhat College from Jorhat, Sarvodaya College from Jorhat, Tiok CKB College and Chiamara College from Sinamara. So all of you put up your hands together and welcome them with a big round of applause. Manuhar Babe, Jyoti hai okonu ne bhabe, okoni ho hanubhuti re, bhabi boku ne nufua, homonia manu hai manuhar babe, Jyoti hai okonu Oni ho hanubhuti re, bhavi goku ne dukhua, homoniya manuhe manuhar babe, durbal manuhe jodi, jibonor kubal nodi, par hoy tumare mama. Oh,
So finally, our cultural kekhon. Jiman kini paro apnaloko video bilak ami dekhaisu kene dore jolte performance korise cadet bilake. Aru amar CO sir ahisile aru CO sir certificate aru prize disile but ami hekini dekhabo noarilu karon CO sir thakote ami asolte phone use nokoru aru phone amar phone switched off kori ami rakhu. Hey, khomoy kini ami apnaloko hekini drishyo dekhabo noarilu gotike asolte aji din tu khub দুখ লাগিছে বেয়া লাগিছে কারণ আমি 10টা দিন একেলগে থাকো কারণ বেলেক বেলেক ঠাই থাকে বেলেক বেলেক কলেজ থাকে গতিকে সকলোৰ বাবে এটা দুখৰ দিন যিমানখিনি পাৰো ভিডিওটো দেখুৱালো আমাৰ কালচাৰেল প্ৰগ্ৰাম শেষ দিন গতিকে নতুন ভিডিও আপোনালোকৰ বাবে লৈ আহিম আপোনালোকে মাত্ৰ ভিডিওবোৰ চাই থাকিব. Thank you. Bye-bye.